on dating on Jump, but you should be the special one. Kwa, you thankful? Hey, what's up guys? It's Prince. Welcome to my YouTube channel, Prince Lifestyle. So, today is the first day, first show, Bondhu film. Bondhu is a film, no wonder. I did a promotion for you, so this is the first show. So, I'm going to go to the next show. And today is public reaction. So, we have to complete the details. So, we have to complete the video. And I'm going to say. So, guys, back to the world. And I'm going to the counter. Get also the junior wait for then it's a big sick toilet. Do I study 3 number by issue? So, Bolok, Rukia, Rula, Manasano, yet. So guys, it's interval. Is it about that? Ne, hello. Yeah, so, so manu rise. Do you have but you should be the special one. Kwa, bye bye. You thankful? Okay. Hey, what's up? Hey, what's up? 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 What's মানে মঙ্গলৰ ফাস্ট ডে ফাস্ট শ্ব ৰিয়েকচনটো আপোনালোক দেখাব চেষ্টা কৰিলো গুৱাহাটীটো চলিবই আৰু কিমান বেলেগ বেলেগ জায়গা চলিবই সো থিয়েটাৰতে আপোনালোক দেখাব মানে সিনেমা হলত তো হলো মই মঙ্গলৰখন দেখাব চেষ্টা কৰিলো আপোনালোক কেনে কবালে একবাৰ জনাব সো কমেন্ট সেকচনত লিখি দিব আৰু কেনে দুনিয়াকে বন্ধু চালো ফাস্ট ডে ফাস্ট শ্ব একদম বঢ়িয়া লাগিল চাই আৰু আপোনালোক চাব বুলি আহা ৰাখিল আৰু ৰিয়েকচন আপোনালোক দেখাই পালে যদি ব্লগটো ইয়া লাগে চাইছে যে আপোনালোক ৰিয়েকচন কেনে কা পালে আপোনালোক একবাৰ কমেন্ট সেকচনত জনাব আৰু ধুনিয়াকে ৰিয়েকচন ইমান কেপচা কৰা নাই আৰু আমাৰ মঙ্গলৰ জিখিনি জিখিনি মানে মানুহৰ অলপমান ট্ৰাই কৰিছো কেপচা কৰিব সো আপোনালোক কেনে কা পালে ৰিভিউটো এবাৰ জনাব মইটো পার্সনালি বহুত ভাল লাগিছে ফিল্মখন এসএমএস ফিল্ম হিচাপে অপি বুলি একবাৰ আহা ৰাখিল ফেমিলিৰ লগত চাব পাৰে ফ্ৰেণ্ডৰ লগত চালে বেছি মজা হ'ব আৰু বহুত Entertainment mane next level entertainment. Awesome film is 100%. So bondhu jabo jabe.
আর ট্রেইলারটো যে কেনেকৈ আপোনালোকে মৰম দেখাইছে এইটো ভিডিঅটো মানে মৰম দিব বুলি আশা ৰাখিল আৰু আপোনালোকে পুৰা শ্বেয়াৰ কৰক ছাবস্ক্রাইব কৰক 1000 ছাবস্ক্রাইবাৰ সোনকালে কমপ্লিট কৰি দিয়ক সো মোৰ ভাল লাগিব আপোনালোক মজা মজা ধামাকা ভিডিঅ' মই জিজেবছ ট্ৰাই কৰি থাকিম আৰু দি যাম চেষ্টা মই কৰিম আপোনালোকে জাষ্ট মোক তলত থকা ৰেড বাটনটো সিলভাৰ কৰি দিলে হ'ল যদি ভিডিঅ'টো ইয়া লাগিছে সে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব একদম নাপাহৰিব আৰু তলত থকা বেল আইকনটো দবাই দিব যাতে মোৰ ন'টিফিকেশ্যন আপোনালোকে এক নম্বৰতে পায় So thank you. Log pay as the next video. Till then, tata. Bye bye.